তো বা ৰেডি ৰেডি একদম আপুনি যে জ্বলা নাখায় ন বেছি ওকে দেন ঠিকেই আছে কি খুৱাইছা তুমি বহুত জ্বলা জ্বলা কৈ কৈ কিন্তু খায়ে আছে পুৰা একদম কিন্তু অলপ পিছত মানে খাই থাকোঁতে আপুনি নাপায় জ্বলাটো মুখৰ পুৰা ঘামি গৈছে দেখিবলৈ হৈছে নে গাইছ মুখখন নেৰিলে ডক্টৰ পানী পৰিব নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ব্লগলৈ আজি মানে এটা চেলেঞ্জ কৰিম ধ্ৰুৱ আৰু মই একদম তো হাই সকলোকে আজি এটা বম চেলেঞ্জ হ'বলৈ গৈ আছে একচুৱেলি কি হ'ল আমি মানে ভাবিছিলোঁ এটা ভিডিঅ' বনাম বুলি আৰু বাক মই এটা চেলেঞ্জ দিছোঁ একচুৱেলি বাই সিমান জ্বলা নাখায় তো আপোনালোকে হয়তো বহুতে এইটো খাই পাইছে কোৰিয়ান ৰামেন 2x নুডলছ এইটো বহুত বেছি স্পাইচি হয় এটা 3xও পায় বাৰু যিসকলে গম পাব ইয়াতকৈও জ্বলা পায় কিন্তু এইটো বহুতেই বেছি জ্বলা হয় যিসকলে জ্বলা নাখায় বেছি তেখেতসকলে এইটো খাব নোৱাৰে মানে বহুত বেছি জ্বলা হয় আপোনালোকে যিসকলে খাই পাইছে গম পায় মানে অসমতো যিসকলে এইটো ভোট জলকীয়া খায় সেইবিলাকৰ কাৰণে একো অসুবিধা নহয় বাৰু কিন্তু মই যিটো অলপ চলপ জ্বলা খাওঁ তো মই খাইছিলোঁ এইটো আপোনালোকে যদি মোৰ ভিডিঅ' চাইছিলে আগতে গম পাইছিলে তো বাই এইটো খাই পোৱা নাই তো এনেকৈ আলোচনা কৰিছিলোঁ যে এইটো আজি চেলেঞ্জ কৰা যাওক মানে এইটো এতিয়া বনাই পেলাই বাই খাব আৰু কিমান সময় কোল্ড ড্ৰিংকছ বা পানী নোখোৱাকৈ বাই থাকিব পাৰে সেই এক্সপ্ৰেশ্যনটো আজি আপোনালোকে দেখিবলৈ পাব তো এইটো খাই লওক এবাৰ 2x ৰামেন স্পাইচি নুডলছ যিসকলে খাই পাইছে গম পায় যিসকলে খাই পোৱা নাই এইটো হ'ল পৃথিৱীৰ এটা জ্বলা মানে নুডলছৰ ভিতৰত এটা তো বলক এটা বনাব লাগে এইটো কি হ'ব একদম একো গম পোৱা নাই আজি অৱস্থা বেয়া হৈ যাব আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব তো এইফালে বাই পুৰা প্ৰিপাৰেশ্যন কৰি আছে আৰু এক্সাইটেড নে বা পুৰা একদম কি হ'ব একো নাই দেখতে क्या होता है তো একচুৱেলি বাই এইটো খাই পোৱা নাই আগতে বঢ়িয়া বস্তু হয় দাম বহুত হয় 120 লয় তো এনে খাব টেষ্ট 135 লৈছে ন তো এই পেকেটটো দেখিবলৈ পাইছোঁ 135 এনে টেষ্ট কৰিবৰ কাৰণে আৰু অঁ মানে নুডলছটো অকণমান ডাঙৰ নৰ্মেল মেগীতকৈ বা নুডলছতকৈ অকণমান ডাঙৰ হয় আৰু ইয়াতো অলপমান ভাঙা চিঙা আছে বাৰু আৰু অ'কে তো নুডলছটো তাত দি দিলে আৰু এইটো হ'ল ফ্লেক্স হা এইটো অলপ জ্বলা মেইন বস্তু এইটো যিটো জলকীয়া চাটনি 2x স্পাইচি মানে চচ হয় এইটোৰ কাৰণে মেগীটো পূৰা জ্বলা হৈ যায় তো আপুনি কেনেকুৱা লাগিছে কওকচোন একো নাই তো হৈ লওক দেখাই আছোঁ আৰু এতিয়া নুডলছটো সিজি গ'ল প্ৰায় আৰু এতিয়া চচটো দি দিব ধুনীয়াকৈ দি দিয়ক এইটো বহুত জ্বলা কিন্তু দেই পুৰা ঢালি দিয়ক এতিয়া হ'ব গুচি যাব তো কালাৰে চেঞ্জ হৈ যাব চাব দেখিলেই গম পায় গোটেই দিয়ক অলপ নিদিব একদম আঁতি দিয়ক হেৰি আৰু আছে পেকেটটোত আছে অলপ হাতেৰে হেৰি কৰি দিয়ক পুৰা আৰু এই যিটো চচ আছে এই চচটোৰ কাৰণে পুৰা গোটেইটো নুডলছটো মানে জ্বলা হৈ যায় আপোনালোকে দেখিবলৈ চাই কালাৰতে গম পায় তো ভালকৈ হৈ লওক দেখাই আছোঁ আৰু এইটো ফ্লেক্সটো দি দিলে হ'ল ফ্লেক্সটো দি দিয়ক ধুনীয়াকৈ দি দিয়ক চিটাই দিয়ক বঢ়িয়া বঢ়িয়া কেনেকুৱা এটা জ্বলা টাইপ এটা গোন্ধ পাইছেনে হয়নে একো নহয় তো গাইছ এইটো হ'ল এটা বহুত জ্বলা নুডলছ আপোনালোকে যিসকলে খাই পাইছেতো গম পাইছে আজি বা মানে জ্বলা নাখায় বেছি তো বা আজি এক্সপ্ৰেশ্যনটো চাব লগা হ'ব অ'কে তো দেখিবলৈ পাইছে মই এক্সাইটেড হৈ গ'লোঁ মই আগতে খাই পাইছোঁ বাৰু তথাপিও আৰু কিবা এটা ভাল লাগে কিন্তু যিটো জ্বলা আৰু গৰম তাতে তো এয়া বঢ়িয়াকৈ বা বহি গৈছে এতিয়া বাৰ এক্সপ্ৰেশ্যন চাবলগীয়া হ'ব আৰু এইফালে মাজা লৈ লৈছে যাতে জ্বলা লাগিলে খায় কিন্তু কিমান সময় এইটো নোখোৱাকৈ থাকিব পাৰে সেইটো চেলেঞ্জ বা হ'ব আপুনি কিমান সময় অলপমান প্ৰথমতে ৰিভিউ কৰিব যিটো আগতে খাই পোৱা নাই তো ষ্টাৰ্ট কৰি দিয়ক একদম তো দেখিবলৈ পাইছে তো বা ৰেডি দিয়ক প্ৰথম বাইটটো লৈ লওক প্লেটখন দাঙি ল'ব হাতত ধুনীয়াকৈ প্ৰথম অকণমান ৰিভিউটো কৰি লওক আৰু ষ্টাৰ্ট হৈ গ'ল গাইছ চাব লগা হ'ব ৰ'ব অলপ পিছত আপুনিতো ফাৰ্ষ্ট কথা আপুনিতো জ্বলা নাখায় ন বেছি অ'কে দেন ঠিকেই আছে কি খুৱাইছা তুমি
এইফালে ফেনো দিয়া নাই সাউন্ডৰ কাৰণে কি হ'ব দিয়া তো কেনেকুৱা কওকচোন কেনেকুৱা বহুত জ্বলা জ্বলা কৈ কৈ কিন্তু খায়ে আছে পুৰা একদম কেনেকুৱা অলপ পিছত মানে খাই থাকোঁতে আপুনি নাপায় জ্বলাটো কিন্তু অলপ ৰখি দিলে গম পাব মুখখন জ্বলি জ্বলিছে নাই জিভাখন একদম কাম নকৰে আৰু জ্বলাটো বহুত টাইম থাকে আপুনি কমপ্লিট কৰি লওক মেগি মানে নুডলছটো কমপ্লিট কৰি লওক পুৰা কৰি পেলাই আপুনি কিমান টাইম এইটো নোখোৱাকৈ থাকে তো বায়ে আগতে খাই পোৱা নাছিলে বেয়া জ্বলা পাইছে দেখিলে গম পায় কিন্তু চ্যালেঞ্জ কাৰণে খাইছো এনে খাব নোৱাৰি ন ইনে খাব নোৱাৰি এইফালে ইমান গৰম তাতে ফেনো দিয়া নাই আৰু এইফালে জ্বলা বঢ়িয়া লাগিছে এনে বস্তুটো খাই কিবা এটা ভাল লাগে ন মানে হেৰি হ'লে টেষ্টি আছে বহুত জ্বলা একদম ঘাম চাম ওলাই মানে এক্সপিৰিয়েঞ্চ ল'বৰ কাৰণে ভাল আৰু অকমান খাইলে মানে হ'ব আপুনি যদি খাব নোৱাৰে নাখাব মানে জোৰ জবৰদস্তি খাব নালাগে কাৰণ এইবিলাক ইমান হেৰি বস্তু নহয় কাৰণ পিছত গা চা বেয়া হৈ যাব যিখিনি পাৰে খাওক জাষ্ট এটা চেলেঞ্জ আৰু হ'ব বাকী তো মানে যিহেতু খাব মন মানে পাৰা নাই সেইকাৰণে জোৰ জবৰদস্তি খাব নালাগে কেনেকুৱা লাগিছে এতিয়া কৈ দিয়ক মুখৰ পূৰা ঘামি গৈছে দেখিবলৈ পাইছেনে গাইছ মুখখন মেলিলে টপটপ পানী পৰিব ইমান জ্বলা কেনেকুৱা অনুভৱ একদম জ্বলা জ্বলা অনুভৱ একদম মুখৰ মাত নোলোৱা দেখিবলৈ পাইছে পূৰা ঘামি গৈছে মানে গৰমত বহুত জ্বলা সৰু ল'ৰা ছোৱালী যে একদম ট্ৰাই কৰিব নালাগে সৰু ছোৱালীৰ কাৰণে নহয় এইটো আপোনাৰ ডাঙৰ হেৰিৰ কাৰণে আৰু যিসকল জ্বলা বেছি নাখায় তেওঁলোকে নোৱাৰে খাব জল চিপছটো ইয়াতকৈও জ্বলা জল চিপছ খাব লাগিব নেক্সট একদম একদম তো মানে যিমান শুনি আছিলে আপুনি মইতো কৈ আছিলোঁ যে বহুত জ্বলা হয় সেইমতে জ্বলা নে তাতকৈ কম নোৱাৰে আৰু মই গম পাইছোঁ বহু সঁচাকৈ মানে বাই লাজো কৰি আছে জ্বলাটো লাগি আছে গম পাই দেখিলে আৰু বাই একদম গৰমত খাব পৰা নাই এতিয়া মই দুবাৰমান খাইছিলোঁ আৰু কিন্তু বহুত জ্বলা হয় তো কেনেকুৱা লাগে হা মুখত সোমাই দিয়াৰ লগে কেৱল জ্বলা টেষ্টটো পাই যায় তাৰপিছত কিবা নুডলছ টাইপ আহে মুখত জিভা জিভা গোটেই জ্বলা লাগিছে তোমাৰ যেতিয়া খাইছিলোঁ মোৰ অৱস্থা বেয়া লাগিছিলে মানে যিসকলে জ্বলা খায় জ্বলা নাপাব কিন্তু মানে এনেকৈ কমাই আহিব পাৰে যে কেনে খাই দিম জ্বলা খালে পাৰিব আৰু যিসকলে জ্বলা নাখায় সেইসকলে নোৱাৰে নাখালে অৱস্থা বেয়া হ'ব হ'বই মই অকণমান খাওঁ কিন্তু ইমান বিশেষ খাব নোৱাৰোঁ কিন্তু বহুত বেয়া হৈ গৈছে দেই মুখখন একদম বেয়া পুৰি আছে আপোনাৰ যিসকল ভোট জলকীয়া খায় তেওঁলোকে পুৰা পাৰিব ডাইৰেক্ট খাই দিব মোৰো গৰম দিব এতিয়া কিবা এটা ভাল লাগে পুৰা টেষ্টি চৰ্দি যদি খাব ভাল উজকেইটা বেলেগ পুৰে আৰু গল পুৰে বহুত দিনৰ মূৰত খালোঁ মইতো হাৰিলোঁ তুমি জিকিলা এতিয়া উইনাৰ পাৰ্টি খুৱাব লাগিব কিন্তু মোৰ পুৰা ওঠৰ চাইডটো জিভা গোটেই মুখমণ্ডল গল পুৰি গৈছে নোৱাৰোঁ অকণমান মুখত লৈ থকাচোন মজা লাগে
ইমান বেছি জ্বলা একদম মুখ-চুট ৰঙা হৈ গৈছে মোক দেখিলে গমেই পায় বহুত বেছি জ্বলা হয় বহুত বেছি জ্বলা যিসকলে জ্বলা খায় তেওঁলোকৰ কাৰণে নহ'ব পাৰে যিটো আমি অকণমান মানে মই অকণমান কমকৈ খাওঁ সেইটো কাৰণে মোৰ কাৰণে বহুত বেছি জ্বলা ইটো খাই একদম নিচিনা অৱস্থা মই মানে ইমানো নাখাওঁ মানে খাওঁ নাখাওঁ মানে সেইকাৰণে জ্বলা পাইছোঁ আৰু কিন্তু যিসকলে ভোট জলকীয়া খায় আমাৰ অসমৰ যিসকল মানুহে খায় মানে বেছিভাগ জ্বলা খোৱা মানুহ ন তো জ্বলা খাব পাৰে তো তেওঁলোকে নাপায় তেওঁলোকে যদি এইটো খাই পেলাই যে একো জ্বলাই নাই দেখোন আমি এনেই কৈছোঁ সেনেকুৱা নহয় তেওঁলোকে অলপো জ্বলা নাপায় যিসকলে জ্বলা একদম নাখায় ট্ৰাই কৰি চাব পাৰে অৱস্থা বেয়া একদম মজা কিন্তু টেষ্টটো বহুত ধুনীয়া লাগে খাই বহুত ধুনীয়া দামটো বহুত বেছি গাইছ দামটো বহুত 1 পেকেট 135 ভাবক 135ত এক পেকেট আমিতো নৰ্মেল মেগীটো আপুনি 13 পেকেট মান পাই যাম 13 পেকেট আমাৰ সৰু এক পেকেটটো পাই যাম বাট কেছটো কি হ'ল এনে কেতিয়াবা এক্সপেৰিয়েঞ্চৰ কাৰণে খাব পাৰি আৰু খাই যাব লাগে চব বস্তু জল চিপছটো এখনে থাকে 200 টকা লয় নেক্সট জল চিপছ খাওঁ এতিয়া মই জ্বলা একদম খাই প্ৰেক্টিচ কৰি থাকিম একদম সেনেকে জ্বলাই নাপাব মানে মেইন কথাটো হ'ল যিসকলে জ্বলা খায় জ্বলা নাপায় মই পুৰা প্ৰেক্টিচ কৰি থাকিম নেক্সট মই ধুব সৰুৱাই আছো একদম মোৰ খাম উঠি গ'লে একদম ফুড ব্লগাৰ একদম মই সৰুৱাই আছো নেক্সট মই জল চিপছ ট্ৰাই কৰিছো একদম অৱস্থা বেয়া হৈ গৈছিল মোৰ আৰু ভিডিঅ'টো দীঘল কৰি নাথাকো ইয়াতে আমি ভিডিঅ'টো সৰু চেলেঞ্জ এটা কৰিলো আমি বাগ এটা বস্তু খোৱালো নতুন বস্তু এটা আশা কৰিছো আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব লগতে কমেণ্ট কৰি দিব ধুনীয়া কমেণ্ট কৰিব একদম আৰু যি মানে কাৰোবাৰ যদি খাব মন আছে একদম ট্ৰাই কৰি চাব পাৰে কিন্তু টেষ্টটো বহুত ধুনীয়া অকণমান জ্বলা হ'ব পাৰে তো আজিলৈ আহিছো আমি একদম বাই ভালকে ছাপোৰ্ট কৰি দিব ভালকে থাকক সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব বাই গাইছ আৰু মজা ভিডিঅ' লৈ আহিব